হাই হেল্ল' নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। আপুনি চাইছে দিব আছে, মই আছিছোঁ আৰু এতিয়া গৈ আছোঁ আমি ডিয়াৰাম কলনী চৌক। কিমান ধুনীয়া দৃশ্য আৰু এইটো দুপৰীয়া টাইম, একদম পূৰা ভালেখিনি গৰম দি আছে। বহুত বেছি গৰম আছিলে আজি, আপোনাৰ 40 ডিগ্ৰী গৰম দেখাই আছিলে আৰু ফিল আছিলে 47। তো তাৰ কাৰণে আমি দুটা মিলি প্লেন কৰিছোঁ যে আজি যাওঁ অলপ চুইমিং কৰোঁ আৰু গা পা ধুই কিনে অলপ মস্তি কৰোঁ, এনজয় কৰোঁ। আৰু এতিয়া ভিতৰত আহিকেনে চাইছোঁ কিমান বাইক চুইক গাড়ী চুৰি লগোৱা আছে, একদম মজাকৈ। তো ভিতৰত বৰ্তমান সোমাই গৈছোঁ, তো কি দৃশ্য কিমান মানে। তো বৰ্তমান আমি আহি পৰিছোঁ আমাৰ তিনিচুকীয়া চিপুৰীয়া এইটো ডিয়াৰাম কলনী মানে ডিয়াৰাম চুইমিং পুল। আৰু বহুত বেছি গৰম পৰি আছে, তাৰ কাৰণে গা ধুবলৈ আহিছোঁ আজি। আৰু চোৱা কিমান ভিৰ, পাম্পাৰ ভিৰ আছে ইয়াত আজি। গাঁৱত ষ্টাৰ্ট এতিয়া আমি গা ধুইছিলোঁ, মই অলপ সাঁতুৰিছিলোঁ, এতিয়া আকৌ সাঁতুৰিবলৈ যাওঁ। সেই নীলা কালাৰ বলকেইটাৰ পিছত মানে সেইডোখৰত মানে পানী কম আছে আৰু এই ইয়াৰ এইডোখৰত পুৰা বহুত বেছি পানী, 15 ফুট পানী, আৰু সেইডোখৰত পানী কম আছে। এতিয়া আমি ইয়াৰ ৰেলিঙৰ পৰা চাম কৰিছোঁ, বহুত মজাকৈ চাম কৰিছোঁ, গান ধৰিছিলোঁ। এতিয়া ওলাই যাওঁ, ইয়াৰ সেইডোখৰত পৰে পানী পানী। যাবলৈ ঘৰত মনে নকৰিব, কিয়নো ইয়াত এতিয়া আপুনি এটা এনজয়মেণ্ট পাব নহয়। আৰু ইয়াত চব একচেপ্ট আছে, মানে কোনো দিগদাৰ নাই, চবেই আহিব পাৰিব, এডাল্ট বাচ্চা কিডছ এভৰিথিং চবেই আহিব পাৰি, কোনো দিগদাৰ নাই। আৰু এইজলৈ কোনো মেটাৰ নাই, চব ল'ৰা ছোৱালী মাইকী পোৱালী চব এভৰিবডি চব আহিব পাৰে, কোনো প্ৰব্লেম নাই। আৰু পূৰা এনজয়মেণ্ট ইয়াত পোৱা যায়, একদম মজা লাগে, গা পা ধুই কিনে একদম মস্ত লাগে। আৰু দেওবাৰ দিন বুলি অলপ স্পেচিয়েল হৈ যায়, বহুত বেছি এনজয় হয়। আৰু কোনোবাই যদি ইয়াত মানে চুইমিং শিকিবলৈ বিচাৰে তেনেহ'লে ইয়াত গধূলি আপোনাৰ 4টাৰ পিছত মানে চুইমিং ডেইলি যোনটো আপোনাৰ ক্লাছ হয় ইয়াত ট্ৰেইনিং দিয়া হয় ডেইলি। আৰু মাহেকে এবাৰ আপোনাৰ তোমাৰ এইটো আপোনাৰ ইয়ে হয় এক্সাম হয়, টেষ্ট লোৱা হয় সিহঁতৰ যে কেনেকুৱা শিকিছে, কিমানটো শিকিছে সেইবিলাকৰ ওপৰত। আৰু অলিম্পিকৰ পৰা ইয়াৰ পৰা টেষ্ট হয়, যে অলিম্পিক যেতিয়া গুৱাহাটী ইয়াৰ পৰা ছিলেক্ট কৰি কিনে গুৱাহাটী যায়, গুৱাহাটী পিছত অলিম্পিকত যায়, এনেকুৱা ছিষ্টেম আছে। বহুত হেভি হয় এইটো আৰু বহুত পুৰণি হয়। কোনোবাই যদি যোগাযোগ কৰিব বিচাৰে, মই কণ্টেক্ট নাম্বাৰটো লাষ্টত দি দিম, সেইটো কণ্টেক্ট কৰিলে হৈ গ'ল। কোচৰ নাম্বাৰ দিয়া থাকে, কোচকেইটাৰ লগত কণ্টেক্ট কৰিলে হৈ গ'ল। আৰু যোনে যোনে মোৰ চেনেলখন ফেচবুকৰ পৰা চাই আছে ভিডিঅ'খন, ফেচবুকৰ পেজখন ফ'ল' কৰি দিব। আৰু যোনে যোনে ইউটিউবাৰ চাই আছে চেনেলখন ছাবস্ক্ৰাইব কৰি দিব, যাতে আগৰ দিনত যিমান যিমান ভিডিঅ' আহি থাকিব গোটেইকেইটা আপোনালোকে পাব। গা ধোৱা হৈ গ'ল, এতিয়া আমি ওলাই যাম ইয়াৰ পৰা, কিমান মজা। আৰু বেছি নহয় 200 ল'লে। মার চালাং মার, মার আপোনালোকে যদি কোনোবাই যদি ইয়াত চুইমিং কম্পিটিশ্যন কৰিবলৈ যায়, ইয়াৰ
দিয়া যি কনচেপ্ট বিতৰণ দিয়া আছে আৰু আপোনালোকে যোগাযোগ কৰিব পাৰে। বায়ুত গৈ পিনি নাম্বাৰকেইটা চেণ্ডিং আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব, সেইটো নাম্বাৰত যোগাযোগ কৰিলে আপোনালোকে ইয়াত চুইমিং কম্পিটিশ্যন কৰিব পাৰিব। সেইখিনি এইটো হৈ গ'ল তিনিচুকীয়া দিয়াৰাম কলনী দিয়াৰাম চুইমিং পুল। দিয়াৰাম চুইমিং পুল নহয়, এইটো একচুৱেলি নাম আছে এটা মানচৰৰ চুইমিং পুল। তো সেইটোত আপোনাৰ আগত মই যোৱা বছৰ দিছিলোঁ, তাৰ আগৰ বছৰ দিছিলোঁ কম্পিটিশ্যন টাইমত, এইটো জুলাই মাহত একচুৱেলি কম্পিটিশ্যন হয়। এইটো মাহত মানে এতিয়ালৈকে হোৱা নাই, চাৰিআলি কম্পিটিশ্যন আছে। তো আপোনালোকে কৰিব বিচাৰে তেনেহ'লে আপোনালোকে আহিব পাৰিব, আহি কিনে কম্পিটিশ্যন কৰিব পাৰিব ইয়াত। আৰু আজি দেওবাৰ আছিলে, বহুত গৰম বেছি আছিলে, তাৰ কাৰণে আমি আহিছোঁ, আমাৰ ঘৰৰ ওচৰতে হয়, তাৰ কাৰণে আমি আহিছোঁ। আহি কিনে আমাৰ লগত দুটা মিলি কিনে একদম গা পা ধুইছোঁ, একদম মস্তি গৈছোঁ, এতিয়া ওলাই গৈছোঁ ইয়াৰ পৰা। তো চ' কিমান বাইক চাইক একদম লাগি আছে, পাৰ্কিঙৰ কাৰণে কোনো প্ৰব্লেম নাই, আপোনালোকে আহিব পাৰে। পাৰ হেড 200 কে লয় আৰু